আর্ট অফ লিভিংৰ ফেকাল্টিও হয়, লগতে শ্ৰী শ্ৰী ৰুৰেল ডেভেলপমেণ্ট প্ৰগ্ৰাম ট্ৰাষ্টৰ নৰ্থ ইষ্টৰ ডাইৰেক্টৰ হিচাপে আছোঁ। ইণ্ডিয়ান য়োগা এছ'চিয়েশ্যনৰ মই অসমৰ ছেক্ৰেটাৰী। আজি আমাৰ ধুবুৰী আশ্ৰমৰ মহিলাসকলৰ কাৰণে ফ্ৰী চেনিটেৰী নেপকিন বনোৱা এটা ইউনিট আমি ইয়াতে লগাইছোঁ, যিটো মেনুৱেল হয়, মেনুৱেলি হাতেৰে বনাই ল'ব পাৰিব। আৰু তাৰ লগতে আমাৰ এটা কোৰ্চ আছে পবিত্ৰা বুলি, পবিত্ৰাটো মেনচুৰেল হাইজিন অকণমান মহিলাসকলক উঠি অহা ছোৱালীবিলাকক যে তাহাঁতৰ হেল্থ এণ্ড হাইজিন শিকাওঁ। সেই মাহেকীয়া সময়ত বহুত ছোৱালী ষ্ট্ৰাগল হয়, সেই ষ্ট্ৰাগল যাতে নহয় আৰু হ'লে তাহাঁতি কেনেকৈ তাহাঁতক কি উপায় কৰিব সেই গোটেইবিলাক শিকাওঁ। আজি আগবেলাত আমি সেয়া শিকালোঁ আৰু চেনিটেৰী নেপকিন বনাবলৈ শিকালোঁ। বহুত মহিলাই ইয়াতে বনাইছে আৰু লগতে এইটো আমি ফ্ৰীকৈ দিম। এতিয়া প্ৰথমে ফ্ৰীকৈ দিলোঁ, লাহেকৈ আমি ভাবিছোঁ যে এইটো আমি এণ্টাৰপ্ৰেনিয়ৰ কৰিম। এণ্টাৰপ্ৰেনিয়ৰ কেনেকৈ কৰিব পাৰি, যিখিনি চেল্ফ গ্ৰুপ আছে তেখেতসকলে বনাই যিবিলাক একেবাৰে ইণ্টেৰিয়ৰ গাঁও তাত গৈ তেখেতসকলে চেল কৰিব পাৰিব বেছিলে আৰু নিজৰ অকণমান আৰ্নিংছ লাইভলিহুডো কৰিব পাৰিব। অকণমান উৎসাহী আমি ৰাতিপুৱা যেতিয়া সময়ত মাতিছোঁ আহিছে, এতিয়ালৈকে সকলো মহিলা আছে ইয়াতে আৰু আগলৈ মই এই যিটো চেণ্টাৰত আজি ইনগ্ৰেশ্যন হ'ল, যিটো ডাঙৰ এটা স্পেচ, মই বিচাৰোঁ ইয়াতে যিসকল মহিলা আছে, যুৱক যুৱতী আছে, যিবিলাক আনএমপ্লয়ড, বহুতে কয় এমপ্লয়মেণ্ট নাই নহয়, কিন্তু এমপ্লয়মেণ্ট নহয়, স্কিল পাৰ্চনহে নাই আমাৰ। আমাক স্কিল পাৰ্চন থাকিলে যদি স্কিল জানে আমি কৰিব পাৰোঁ বহুত কাম, আমাৰ দেশখনৰ উন্নতি হ'ব। ইয়াতে মই পিছলৈ ভাবিছোঁ যে আমি চেনিটেৰী নেপকিনটোতো লগাইছোৱে, লাহে লাহে স্কিন মেচিন, ক্লথ বেগ বনোৱা, পেপাৰ বেগছ বনোৱা, পিকল বনোৱা, এইবিলাকৰ ট্ৰেইনিঙো দিওঁ আৰু কাৰ্পেণ্ট্ৰি শিকাব পাৰি, তাৰপিছত মোবাইল ৰিপেয়াৰিং শিকাব পাৰি। চ' আপোনালোকৰ সকলোৰে সহযোগ হ'লে আমি এটা ধুনীয়া স্কিল চেণ্টাৰ ইয়াৰ পৰা কৰিব পাৰোঁ, লগতে এটা প্ৰডাকশ্যন হাব য'ৰ পৰা বস্তুবিলাক ইয়াৰ পৰা তেখেতসকলে বেচি পেলাই নিজৰ ঘৰখন চলাব পাৰিব। উদ্বোধনী সম্ভাষণ জনাবলৈ অনুরোধ জানাল। এইখানে আমি আলোচনা জানাম আপনার চা জলপান গ্রহণ করি যাব ইয়ার।